প্ৰথমতে আপোনাৰ প্ৰশ্ন তিনিটামান প্ৰশ্ন আপোনাৰ পৰিচয় লৈ পেলাই যাতে আমাৰ পাঠকসকলে আৰু আমাৰ শ্ৰোতাসকলে গম পায় আপোনাৰ বিষয়ে। প্ৰথম প্ৰশ্নটো হৈছে যে যুৱ বিজ্ঞানী ৰূপে 2020 বৰ্ষৰ ইনছা মেডেল লাভ কৰাৰ বাবে আপোনাক আমি গণিতৰ ফালৰ পৰা অভিনন্দন জনাইছোঁ। আৰু আমি জানো যে আপুনি সৰুৰে পৰা মানে কৃতিত্বৰ অধিকাৰী আছিল, যেনেকৈ আপুনি হাইস্কুল শিক্ষান্ত পৰীক্ষাত স্থান লাভ কৰিছিলে। তো আপোনাৰ শৈশৱ, পৰিয়াল আৰু শিক্ষাৰ সম্পৰ্কে কিছু কথা জানিব পাৰিমনে? আৰু কেনেকৈ এইসমূহে আপোনাক পদাৰ্থ বিজ্ঞানৰ অধ্যয়নৰ দিশলৈ লৈ গ'ল সেয়াও আমি জানিব খুজিছোঁ। হয়, ধন্যবাদ মঞ্জিল। শৈশৱ, তুমি যেনেকৈ কৈছা, মই একচুৱেলি কুঁৱৰীটোলতে যিখন প্ৰাথমিক বিদ্যালয় আছে আৰু উচ্চ মাধ্যমিক বিদ্যালয় আছে তাতে মই শিক্ষা আৰম্ভ কৰিছিলোঁ। আৰু কুঁৱৰীটোল উচ্চ মাধ্যমিক বিদ্যালয়ত মোৰ স্বৰ্গীয় দেউতাও একচুৱেলি শিক্ষক আছিলে। চ' আমি মানে পৰিৱেশটো, আমাৰ যিটো পৰিৱেশত আমি ডাঙৰ হৈছোঁ বা শিক্ষা লাভ কৰিছোঁ, যথেষ্ট মানে শাসন আৰু নিয়ন্ত্ৰণত আমি মানে শিক্ষা লাভ কৰিছিলোঁ। গতিকে প্ৰতিটো কথাতে দেউতাই চকু দিছিলে বা দেউতাৰ সহকৰ্মী শিক্ষক শিক্ষয়িত্ৰীসকলেও আমাক যথেষ্ট যতনেৰে আমাক মানে শিক্ষাদান কৰাৰ ক্ষেত্ৰত বহুতো মানে ভূমিকা লৈছিলে। চ' শৈশৱত থাকোঁতে মানে অংক বা মানে যিটো গণিত বা বিজ্ঞান তেনেকুৱা বিষয়বোৰ ডেফিনেটলি ভাল লাগিছিলে। কিছুমান অসমীয়া ভাষাত লিখা কিছুমান বিখ্যাত বিজ্ঞানীৰ কিছুমান সৰু সৰু পুথিবোৰো আমি পঢ়িব পাৰিছিলোঁ এইটো সময়ত। ফৰ এক্সাম্পল, ষ্টিফেন হকিঙৰ বিষয়ে আমি পঢ়িব পাৰিছিলোঁ। ৰেপিড ৰিডাৰ বুলি কিছুমান মানে হেৰি আছিলে আমাৰ, ইংৰাজীতে হওক বা অসমীয়াতে হওক, সেইবিলাকৰ জৰিয়তেও আমি বহুত তেনেকুৱা বিজ্ঞানীৰ বিষয়ে জানিব পাৰিছিলোঁ। বাহিৰা কিতাপ ইমান পঢ়া নাছিলোঁ এইটো সময়ত, কাৰণ ভাবিছিলোঁ যে বাহিৰা কিতাপ পঢ়িলে সময় নষ্ট হ'ব বা তেনেকুৱা হ'ব। গতিকে সেই পাঠ্যক্ৰমৰ ভিতৰৰে যিবোৰ আছিলে সেইবোৰৰ জৰিয়তেই মানে গণিত বা বিজ্ঞানৰ বিষয়ে আৰু পঢ়িবলৈ সেইটো সময়ত মন গৈছিলে। সেইটো কাৰণে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ পিছত ডেফিনেটলি মানে কটনত হায়াৰ ছেকেণ্ডেৰী বা উচ্চতৰ মাধ্যমিক বিজ্ঞান শাখাত মই নাম লগাইছিলোঁ। সেইটো সময়ত এইটো এনেকুৱা এটা ধাৰণা নাছিল যে পদাৰ্থ বিজ্ঞানত গৱেষণা কৰিম বা তেনেকুৱা কৰিম, কাৰণ বহুতো কথা আমি গমেই পোৱা নাছিলোঁ সেইটো সময়ত। আৰু সঁচা কথা ক'বলৈ গ'লে আমি হাইস্কুলত বা পঢ়ি থকা সময়ত সেই গাঁৱত IIT বুলি যে কিবা আছে আমি গমেই পোৱা নাছিলোঁ একচুৱেলি। গতিকে আমাৰ যিটো দৰ্শন বা যিটো চিন্তাধাৰা সেইটো ক্ৰমান্বয়ে বেলেগ হ'বলৈ ধৰিলে যিমানে বাহিৰলৈ ওলাই আহিলোঁ বা গুৱাহাটীলৈ আহিলোঁ, তাৰপিছত দিল্লী বিশ্ববিদ্যালয়লৈ গ'লোঁ। গতিকে মানে অংক বা বিজ্ঞানৰ প্ৰতি যিটো ভাল আছিলে, ভাল লগাটো আছিলে, সেইটো আছিলেই, কিন্তু গৱেষণাৰ দিশত আহিম বুলি সেইটো হয়তো মই IIT বম্বেত প্ৰথম যেতিয়া নামভৰ্তি কৰিলোঁ তাৰ পিছতহে হয়তো মই তেনেকুৱা এটা পৰিৱেশ পালোঁ বা তেনেকুৱা এটা উদগনি পালোঁ যে হয়তো মই এই বিষয়টোত আৰু গভীৰ অধ্যয়ন বা আৰু উচ্চ শিক্ষাৰ অধ্যয়ন কৰাটো হয়তো মোৰ বাবে বেছি ভাল লগা হ'ব। গতিকে সেই চমুকৈ ক'বলৈ গ'লে তেনেকুৱাই এটা সাধাৰণ পৰিৱেশত ডাঙৰ হোৱা আমি, বৰ বেছি উচ্চ হেৰি নাছিলে, কিন্তু সেই ক্ৰমান্বয়ে সময়ৰ লগে লগে মানে কথাবোৰ সলনি হৈ গ'ল আৰু তেনেকেই আজি আহি পেলাই এইখিনি পালোহি আৰু, ইমানেই। আপুনি আপুনি কৈছে যে বিজ্ঞান আৰু গণিত বিষয়কেইটা ভাল পাইছিলে স্কুলত পঢ়ি থাকোঁতেনে, তাৰ বাহিৰেও যেনেকে বাকীবোৰ বিষয়, সমাজ বিদ্যাই হওক বা ইতিহাসেই হওক, সেইসমূহৰ বিষয়ে কেনেকুৱা আছিলে আপোনাৰ ধাউতি বা আপোনাৰ ইচ্ছা কেনেকুৱা আছিলে? সেই সময়ৰ বিষয়ে মানে এনেকুৱাও নাছিলে যে খুব বেয়া পাইছিলোঁ। মানে সমাজ বিদ্যাটো আমাৰ মোৰ দেউতাই পঢ়োৱা বিষয়ে আছিলে আচলতে, চ' সেইটো বেয়া পোৱা নাছিলোঁ। ভাষা মানে অসমীয়াৰ মানে কিছুমান ছাবজেক্টত অকণমান
হেৰি আছিলে, মানে অকমান দুৰ্বল আছিলো, ধৰা মানে ব্যাকৰণ বা তেনেকুৱা বিষয়বিলাকত অকমান অকমান কষ্ট হৈছিলে। কিন্তু বেয়া পাওঁ বুলি ক'ব নোৱাৰি ঠিক, কিন্তু হয়তো বিজ্ঞান বা অংকৰ প্ৰতি যিটো ধাৰণা আছিলে, মানে যিহেতু একো মনত ৰাখিব নালাগে বা কিছুমান বস্তু জাষ্ট লজিকটো এপ্লাই কৰিয়ে কৰিব পাৰি, গতিকে সেই সেইটো কাৰণে হয়তো মানে যিবোৰ বিষয় মেমৰাইজ কৰিব বা মনত ৰাখিব বেছি নালাগে, সেই তেনেকুৱা বিষয়বিলাকৰ প্ৰতি এটা মানে বেছিকে ভাল লগা এটা আছিল যেন লাগে সেইটো সময়ত। সেইটো কাৰণে হয়তো বিজ্ঞান বা গণিতৰ প্ৰতি অকণমান ভাল লগাটো বেছি আছিলে। দ্বিতীয় প্ৰশ্নটো আমাৰ আছে যে আপোনাক মানে জীৱনত বা আপোনাৰ কেৰিয়াৰ আৰু অন্বেষণৰ বাবে আগবাঢ়িবলৈ সিদ্ধান্ত ল'বৰ বাবে প্ৰভাৱিত কৰা বিশেষ কোনোবা এজন ব্যক্তি তেনেকুৱা আছে নেকি? যদি আছে তেওঁ কোন আৰু কেনেকে আপোনাক প্ৰভাৱ পেলাইছিলে? তেনেকুৱা এজন ব্যক্তি ক'বলৈ অকণমান অসুবিধা। মই স্কুলত থাকোঁতে যিটো মই ক'লোঁ অলৰেডি, মই ষ্টিফেন হকিঙৰ বিষয়ে পঢ়িছিলোঁ যথেষ্ট, যথেষ্ট নহয়, তেওঁৰ অসমীয়া ভাষাত লিখা তেওঁৰ যিখন এখন কিতাপ আছিলে তেওঁৰ জীৱনীৰ বিষয়ে, নামটো মই পাহৰিলোঁ কোনে লিখিছিলে, কিন্তু সেইটো হয়তো অলপ মানে এটা প্ৰথম উদগনি বুলি ক'ব লাগিব। তেওঁৰ এইটোৱে নহয় যে তেওঁ যিখিনি কাম কৰিছিলে সেই কামটোৰ এটা চমু ব্যাখ্যা আমি পাইছিলোঁ সেই কিতাপখনত, মানে কৃষ্ণ গহ্বৰ বা তেনেকুৱা ব্লেক হোলছৰ ওপৰত যিবোৰ কাম কৰিছিলে। তাৰ উপৰিও তেওঁৰ একচুৱেলি তেওঁৰ জীৱনৰ যিটো এটা মানে তেওঁ ইমানখিনি কষ্টৰ মাজেদি এটা জীৱন পাৰ কৰিও ইমানখিনি অৱদান আগবঢ়াইছিলে, সেই কথাবিলাকেও বহুত অনুপ্ৰাণিত কৰিছিলে। গতিকে এই বিজ্ঞান বা পদাৰ্থবিদ্যাৰ প্ৰতি ভালপোৱাৰ যিটো মানে সূচনা হৈছিলে সেই বিদ্যালয়ত পঢ়ি থকা সময়ত, সেইটো এই এনেধৰণৰ কিছুমান পুথি বা ব্যক্তিৰ জীৱনী পঢ়িবলৈ পাই বা তেওঁলোকৰ কামৰ বিষয়ে গম পাই অকণমান আমি উদগনি পাইছিলোঁ বুলি মই ভাবোঁ। গতিকে তেওঁৰ কথাই মই ক'ম প্ৰথমতে, ষ্টিফেন হকিঙৰ বিষয়ে জানিব পাৰি পেলাই অকণমান উদগনি পাইছিলোঁ। আৰু হয়তো আৰু যথেষ্ট মানুহৰ অৱদান আছে এই গোটেই যাত্ৰাটোত, কিন্তু গতিকে মই জাষ্ট এজনৰ কথা কৈছোঁ কাৰণ তেওঁৰ বিষয়ে জানিবলৈ পাই মানে এই বিষয়টোৰ প্ৰতি ভাল লগাটো আৰু বাঢ়ি গৈছিলে, আৰু আৰু ডেফিনেটলি আৰু যথেষ্ট মানুহৰ অৱদান আছে, গোটেই শিক্ষক শিক্ষয়িত্ৰী বা আমাক অগ্ৰজ মানে যি মানুহ আছে আমাক আশীৰ্বাদ কৰা সকলো মানুহৰে এটা অৱদান আছে বুলি ভাবোঁ মই।